Hello students and welcome to today's class. Welcome to the official channel of 24/7 Northeast with me Shubham sir, your English faculty here on this platform. Let's get started. আজি class to আমি start কৰিবলৈ লৈছো. আজি আপোনালোকে স্ক্ৰিনত দেখিবলৈ পাইছে যে we are taking a look at a mock test আৰু আজিৰ mock test টো grammar based হ'ব 30 questions in the next 45 minutes to 1 hour আমি tackle কৰিম. প্ৰত্যেকটো কোৱেশ্চনত মানে আপোনালোকে max to max 2 minutes ৰ সমান টাইম পাব, তাতকৈ বেছি নাপাব. সো আপোনালোকে আজি এই পৰীক্ষাটোত গ্ৰামাৰৰ এই 30 কোৱেশ্চনছৰ পৰীক্ষাটোত কিমান স্কোৰ কৰে চাওক, কাৰণ আমি এই মাৰ্চৰ মাহটোত আগন্তুক দিনকেইটাত আকৌ নতুন ডিফিকাল্ট টপিকছ লৈকে যেতিয়া আগবাঢ়িম আৰু নতুন কোৱেশ্চনছ লৈ পেলাই যেতিয়া আগবাঢ়িম, ডিফিকাল্ট কোৱেশ্চনছ লৈ আগবাঢ়িম, আপোনালোকৰ আগত যিখিনি কনচেপ্টছ পঢ়োৱা হৈছে প্ৰিভিয়াছ ইয়াৰটোৰ পৰা 2023 পৰা এতিয়ালৈকে আপোনালোকে যিখিনি বস্তু শিকিলে ফাৰ্ষ্ট কোৱাৰ্টাৰ অফ দিছ ইয়াৰ, আপোনালোকে যিখিনি বস্তু শিকি আহি আছে এতিয়ালৈকে সেইখিনি আপোনালোকৰ ক্লিয়াৰ হৈছে নাই, ক্লেৰিটি আহিছে নাই সেইখিনি বস্তুত, আৰু কনচেপ্টছবিলাক ক্লিয়াৰ হৈছে নে নাই, লগতে আপোনালোকৰ questions বিলাকত স্পিড আহিছে নাই সলভ কৰোঁতে, এই গোটেইখিনি বস্তু আপোনালোকে টেষ্ট কৰি লওক, নিজকে জুখি লওক যে আপোনালোকৰ বৰ্তমান আপোনালোকে কোনটো ষ্ট্ৰেটাত আছে ইন টাৰ্মছ অফ প্ৰিপাৰেশ্যন, এণ্ড ফ্ৰম দেৰ অন উই কেন বিল্ড. চ' আজি আপোনালোকৰ গ্ৰামাৰৰ মক টেষ্ট, ইয়াৰ আগতে যোনটো ভিডিঅ' আছিলে আপোনালোকে প্লেলিষ্টত গ'লে দেখা পাব, ইংলিছৰ প্লেলিষ্টত চাব এই চেনেলটোত আপোনালোকৰ এটা ভোকেবুলাৰীৰ মক টেষ্ট লোৱা গৈছিলে. চ' টুডে উই আৰ টেকিং আ লুক এট দ্য গ্ৰামাৰ মক টেষ্ট. লেটছ গেট ষ্টাৰ্টেড উইথ কুৱেশ্যন নম্বৰ 1. আমাৰ ADRE আছাম পুলিচ DME দৰে পৰীক্ষাৰ বাবে আমাৰ যি গ্ৰামাৰ ছেকশ্যনটো ইংলিছৰ, এই ব্যাকৰণৰ ছেকশ্যনটোৰ এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক আমি টেকল কৰিছোঁ আগতে আমাৰ ক্লাছেছত, আৰু আপোনালোকে বৰ্তমান এইখিনি কমপ্লিটলি সলসলীয়াকৈ আপোনালোকে ক্লিয়াৰ কৰি থৈছে নাই তাকে আজি টেষ্ট কৰি আছো. টেক আ লুক, কুৱেশ্যন নম্বৰ 1. আনসাৰটো কি হ'ব পাৰে কওক ইয়াতে. If you don't go, I won't go dash বুলি কৈছে. Fill in the blanks দিছে also to either all of the above correct হ'ব. কোনটো আনসাৰ হ'ব ইয়াতে সেইটো প্ৰশ্ন. প্ৰশ্নটো হৈছে একদম সহজ fill in the blanksৰ এটা প্ৰশ্ন. পঢ়ি চাওক আৰু মোক কওক ইয়াতে শুদ্ধ উত্তৰটো কি হ'ব লাগে. আপুনি যদি নাযায় ময়ো নাযাওঁ, এনেকুৱা ধৰণৰ ক'ব বিচাৰিছে কথাষাৰ, ৰাইট? সো therefore কোনটো কাৰেক্ট হ'ব ইয়াতে? What would be correct here? If you don't go, I won't go. Option to hobo lagibo yate correct answer dibole hole ma kobo lagibo. The correct answer is option C. Right? The correct answer has to be option C. If you don't go, I won't go either. ঠিক আছে? মই তাৰ মানে either or কেতিয়া ইউজ কৰো যেতিয়া দুটা বস্তু এড কৰিব বিচাৰো বা দুটা বস্তুৰ মাজত অপচন দিব বিচাৰো, যে either tea or coffee এনেকুৱা ধৰণৰ কথা যদি কওঁ যে চাহ নতুবা কফি, আৰু যেতিয়া মই এনেকুৱা ধৰণৰ কথা কওঁ যে আপুনি যদি নাযায় ময়ো নাযাওঁ, সো ইফ ইউ ডোন্ট গো আই won't go either. ঠিক আছে? আপুনিও নাযায় ময়ো নাযাওঁ, দুইটা বস্তুক ইনক্লুড কৰি ক'ব বিচাৰিছো, সো ইয়াতে টু কৈ নিদিব যে আই won't go to. ঠিক আছে? টু TWO টু আমি এনেকৈ সেন্টেন্সৰ লাষ্টত জেনেৰেলি নিলিখো. ঠিক আছে? He too wanted to go এনেকৈ ক'লে বেছি সেন্স বনে. আপুনি যাব বিচাৰিছিলে, হিউ যাব বিচাৰিছিলে, এনেকৈ যদি ক'ব বিচাৰিছো এই মানুহজনো যাব বিচাৰিছে বা এই ল'ৰাজনো যাব বিচাৰিছিলে কৰবালৈকে জেগা এটালৈকে, আপুনি গৈছে এওঁ যাব বিচাৰিছিলে, আপুনি ক'ব he too wanted to go. ঠিক আছে? এনেকৈ ক'লে বেছি সেন্স বনে, বা he wanted to go to, অকল যদি এক লাইন গৈছে he wanted to go to, ইয়াতে একো কমা দি পেলাই আগতে বেলেগ এজন মানুহৰ কথা কৈ লোৱা নাই মই, তেতিয়া ক'ব he wanted to go to, তেনেকৈ ক'ব. কিন্তু ইয়াতে if you don't go to আগতে কৈ লৈছো, কমা দি পেলাই বাক্যটো ভাঙি লৈছো, তাৰপিছত এই ভাগটো লিখি তাৰপিছত নেক্সট এই অংশটো লিখিছো, এইটোত মই এনেকৈ যদি দুভাগকৈ লিখো বাক্যটো, if you don't go I won't go to বুলি নকওঁ, I won't go either বুলি কওঁ. ডিফাৰেন্সটো বুজি পাইছে? এক্সপ্লেইন কৰি দিছো কনচেপ্টটো যাতে কাৰোবাৰ যদি এতিয়াও ডাউট আছে ক্লিয়াৰ হৈ যায়. কুৱেশ্যন নম্বৰ 2. নিজকে স্কোৰ কৰি যাব, মই আনসাৰটো দিয়াৰ আগলৈকে আপোনালোকৰ আনসাৰটো ওলাই যাব লাগে আৰু আপোনালোকৰ আনসাৰটো কাৰেক্ট হ'ব লাগে, সেইটো নিজে স্কোৰ কৰিব যে আপোনালোকৰ আনসাৰছবোৰ কাৰেক্ট হৈছে নে নাই. You can trust John to have everything. ইয়াতে এটা word আহিব extra, and that word will be control. এতিয়া blank to চাওক. Now you should get the answer. You can trust John to have everything dash control. What will be the correct answer? Over, through, for or under? Over, through, for ne under? কি লিখিম ইয়াতে? What will be the correct word? Under কৈ আছে, under control কৈ আছে, yes.
under control, correct. কাৰণ যেতিয়া মই controlৰ কথা কওঁ কিবা এটা বস্তু যদি controlত আছে it is under control বুলি কোৱা হয় ঠিক আছে so you can say you can trust John to have everything under control clear so আমি under control বুলি কম এটো ঠিক আছে over through for এইবোৰ আমি নকওঁ right Saidul right Borokha Ruhul Momita correct চলো next wala question number 3 প্ৰশ্ন কি সুধিছে চাওক প্ৰদত্ত বাক্যটোৰ কোনটো অংশত ত্ৰুটি আছে কৈছে তাৰ মানে this is an error detection question কোনটো পাৰ্টত ইয়াতে এৰৰ আছে সুধিছে আৰু বাক্যটো পঢ়ি চাওক কি বুলি লিখিছে ইয়াতে চাওক judging by what he tells me I don't think he has made a good impression to the manager of the company where he works আৰু no error বুলি কৈছে যদি কতো error নাই তেনেহলে option D no error judging by what he tells me comma I don't think he has made a good impression to the manager of the company where he works আৰু ইয়াতে A B C কে ভগাই দিছে বাক্যটোক তিনটা বাক্য খণ্ড হিচাপে তিনটা বাক্য খণ্ড আকাৰে ভগাই দিয়া হৈছে আৰু অপচন ডি এটা আছে নো এৰৰ যে একো ভুল নাই ইয়াতে সো which of these do you think is the part that contains error কোনটো অংশত ইয়াতে কিবা ভুল আছে বাক্যটোত কিবা ব্যাকৰণৰ দিশৰ পৰা চাবলৈ গলে কিবা আমি ইয়াতে ত্ৰুটি বিচাৰি উলিয়াব পাৰো ভুল বিচাৰি উলিয়াব পাৰো কোনটো অংশত এ বি নে সি কতো যদি একো এৰৰ নাই অপচন ডি বুলি কম আনসাৰটো yes any priya midlin কি কো বিচাৰিব দীপজ্যোতি কক Smriti going for option B. So error to detect কৰাটো এটা বস্তু আৰু error to exactly কোনটো পাৰ্টত আছে হেতু correct answer দিয়াটো এটা ডাঙৰ কথা কিন্তু দেই make sure যে আপুনি error to ভালকে ডিটেক্ট কৰিছে তাৰ পিছত অপচন টো সিলেক্ট কৰিবলৈ যাওতে ভুল অপচন টো সিলেক্ট কৰি নিদিব ঠিক আছে যে error to আছে কৰবাত পাৰ্ট B ধৰক আৰু আপুনি গৈ পেলাই পাৰ্ট C টো আনসাৰ কৰি দিছে এনেকুৱা নকৰিব ভুল হৈ যাব यहाँ पे कौन सा वाला आंसर होगा बताओ I don't think he has made a good impression to नहीं लिखेंगे right he has made a good impression to नहीं बोलेंगे ठीक है से to বুলি আমি কেতিয়াও নকও impression বুলি যেতিয়া কম you make an impression on someone you don't make an impression to someone ঠিক আছে it's a question of using the right preposition here alright it's a question of using the right preposition with the word impression you use on you make an impression on someone ঠিক আছে আপুনি নতুন এটা ক্লাছত গৈছে তাতে গৈ পেলাই আপুনি টিচাৰজনৰ প্ৰথমবাৰ লগ পাইছে টিচাৰজনৰ ওপৰত আপোনাৰ কি ইমপ্ৰেশন থাকিল টিচাৰজনৰ লগত আপোনাক কেনেকৈ পাৰসিভ কৰিলে আপোনাক কেনেকৈ এজন মানুহ বুলি তেওঁ চিনাকি এটা পালে প্ৰথমবাৰত হেতু কোৱা হয় ইমপ্ৰেশন এটা বনোৱা আৰু ইমপ্ৰেশনটোক যেতিয়া ক ইংলিশত তেতিয়া আমি কম you made an impression on তেতিয়া আপুনি গুড ইমপ্ৰেশন অন বা ব্যাড ইমপ্ৰেশন অন বুলি কব ঠিক আছে সো ইয়াতে এইটো ভুল হৈছে টু লিখাটো ভুল হৈছে that is in part C so therefore my answer has to be C not B clear everybody next one number 4 score kori jabo nijoge every 10 questions later I will ask you after every 10 questions I'll ask you aplogar score to kenekwa goi ase so yes my thoughts were like the dash rustle of dead leaves batao kya hoga answer yahan pe ebla questions I practice korisu aploge answer bur janibo lage june june classes bur kori ahise aplogar karone eblak নতুন questions হ'ব নালাগে this is a mock test of the kinds of things that we have done before নতুন students কিছু ভুল হ'ব পাৰে মই বুজি পাইছো but জুনে ক্লাसेস কৰি আহিছে নৱেম্বৰ হক ডিসেম্বৰ হক ইভেন জানুৱাৰী পৰা যদি কোনবা ক্লাसेস কৰিছে জানুৱাৰী ফেব্ৰুৱাৰী আপোনালোকে এইখিনি বস্তু আজি সুন্দৰভাৱে পাৰিব লাগে Ghostly, yes, my thoughts were like the dash rustle of dead leaves. See, adjectives based question. Dead leaves koise, right? Leaves keta jodi dead hoy, it is related to death. Then hole a rustle, jonto sound hoy. To rustle is the sound of leaves. Thik ase sound made by leaves in the wind. Right? Rustle to hoise sound made by leaves in the wind. Botahot jetia
গছৰ পাতবোৰ লৰচৰ হয় হেতু যোনটো আৱাজ হয় সেই আৱাজটোক নাম দিয়া হয় ইংৰাজীত ৰাসেল বুলি নাও স্পেলিংটো চাই দিব RUSTLE ৰাসেলটো কি বুলি কম পাতকেইটাক যদি মই মৰা পাত বুলি কৈছো ডেড লিভছ বুলি কৈছো ৰাসেলটো has to be related to death somehow right so the one which is related to death is none of these but this one ghostly rustle of dead leaves বুলি কম ghostly বুলি ক'লে হে এটো ডেথৰ লগত ৰিলেটেড হয় dead and ghostly these two adjectives have to make sense right Russell to ghostly কলে হে leaves কেটাক dead বুলি কলে sense পনিব if the leaves are dead পাত কেটা মৰা পাত হয় তেনে হলে যোনটো আৱাজ হ'ব হেতুক মই ডেসক্ৰিপচন দিবলৈ যাওতে পোয়েটিক ডেসক্ৰিপচন দিবলৈ যাওতে কবিতা আকাৰে মৰা যদি বিশিষ্ট বুজাবলৈ যাও আৱাজটো কেনেকৈ আছিল মই হেতুক বহুত লাইভলি বুলি কলে নহব ইংৰাজীত ৰাইট হাস্যকৰ ফানি বুলি কলে নহব it has to make sense dead leaves or লগত ghostly লিখিছো এই কাৰণে so d is the answer clear adjectives or sequence to মিলাই ৰাখিছো তাৰ মানে question number 5 the bloodbath that dashed the assassination is now part of history ইয়াতে এতিয়া আমাক এটা verb লাগে follow led ensued anticipated এই গুটেই কিটা verb words হয় ক্ৰিয়া শব্দ হয় কোনটো ক্ৰিয়া শব্দ ইয়াতে এই বাক্যটোত correctly fit হ'ব the bloodbath that dashed the assassination is now part of history so bloodbath to কি হ'ব এই assassination মানে কাৰবাৰ হত্যা হৈছে assassination তা মানে secretly কাৰবাৰ হত্যা কৰা হৈছে right have you heard about JFK right Kennedy one of the most historic assassinations in the history of presidents বুলি যদি কবা world politics so assassination মানে কি কোনবাই হত্যা কৰিছে আৰু হত্যাকাৰীজনক ধৰিব পানে গমে নাপালে কেনেকৈ হৈ গল গুটে কাণ্ডটো so assassination হৈছে assassination tour পিছত বা আগত bloodbath বুলি যেটা কৈছো তাৰ মানে মৰা কটা right হেতুক bloodbath বুলি কয় bloodbath তেজেৰে গা ধোৱাৰ নিচিনা অৱস্থা তাৰ মানে ব্লাড বাথ বুলি ক'লে হে ভিজুৱেল ইমেজৰীটোক তাৰ মানে ৰেফাৰ কৰা হয় তাৰ মানে লটস অফ কিলিংস সো देयरफॉर কি বুলি কম ইয়াতে মই সব ব্লাড বাথ যদি হৈ গৈছে মানুহৰ মাজত বহুত মৰা কথা হৈছে তাৰ মাজত এসাসিনেশনৰ কথা নাহে ইমান ওপেনলি যদি মৰা কথা হৈছে তাৰ মাজত আৰু তাৰ পিছত এসাসিনেশনৰ কথা নাহে যোনটো লুকাই মেলি কৰা হয় সিক্ৰেটলি কৰা হয় কামটো সিক্ৰেটিভলি কৰা হয় কামটো So assassination to আগত আহিব লাগিব assassination to maybe সাকি কোনবা important political leader অক কিবা attack কৰা গল আৰু হেইভাবে তাৰ পিছত মানুহৰ মাজত বহুত এটা civil riot হৈ গল maybe মৰা কথা হৈছে so এটো পিছত আহিব লাগিব bloodbath has to come after the assassination not before so therefore the bloodbath that follow কব পাৰিলো হেতেন that followed কব লাগিল হেতেন কিন্তু বস্তু the bloodbath that followed the assassination is now part of history কাৰণ history বুলি কৈছে no it is in the past So past tense ত লিখিব লগা হলতেন followed লিখিলে follow লিখিব নোৱাৰিলেতেন followed লিখিব লাগিছিলে so এটো অপচন যদিও word টো ঠিক আছে কিন্তু tense টো ভুল হৈ আছে এটো followed লিখিব লাগিছিল so এটো অপচন উলাই গল the bloodbath that led the assassination led মানে lead কৰা যোনটো আগত যায় bloodbath টো আগত হ'ব নোৱাৰি মাত্ৰ এক্সপ্লেইন কৰিলো ন why the bloodbath can't come before the assassination has to come after so led option টো নহব anticipate মানে আপুনি আগতীয়াকৈ অকমান এটা যে আভাস পায় যে এটো হ'ব পাৰে হেতুক anticipation বুলি কয় ঠিক আছে ডাউৰিয়া বতৰ দেখিছে আপুনি বাহিৰত গৈ দেখিছে ডাৱৰ আপুনি এন্টিসিপেট কি কৰিব যে বৰষুণ আহিব আপুনি আশংকা কি লগাব যে বৰষুণ আহিব পাৰে হেতু কোৱা হয় এন্টিসিপেশন হে আশংকাটো ঠিক আছে এটা কথাটো হল ইয়াৰে কোনোটোৱে নহয় কাৰণ ব্লাডবাথটো এন্টিসিপেট কৰা না যায় ন anticipated বুলি কেলে কম ব্লাডবাথটো হৈছে অলৰেডি so it has happened it has come after or followed the assassination so the bloodbath that ensued that followed বুলি নকয় ইয়াতে ensued word to use কৰিব পাৰো so C is the correct answer ensued ঠিক আছে the bloodbath that ensued clear number 6 তাৰ আগতে আপোনালোকে জানে এটোৰ বিষয় মই বেছি টাইম নলয় এটো কবলে ADRE 24/7 ৰ এপ লিংকটো দিয়া আছে এই ভিডিওটো তল ডেসক্ৰিপচন বক্সত আপোনালোকে এপ লিংকটো যদি এতিয়ালৈকে ইউজ কৰা নাই এপটো যদি ইউজ কৰা নাই লিংকটো ক্লিক কৰি পেলাই এপটো ইউজ কৰি পেলাই এই ডেসক্ৰিপচন বক্সটোত ভিডিওটোৰ তলত যোনটো ডেসক্ৰিপচন বক্স আছে তাতে গলে লিংকটো পাই যাব ইয়াতে আপোনালোকৰ কাৰেন্ট এফেয়াৰ্স জব এলাৰ্টস ডেইলি বেসিছত quizzes subject wise topic wise quizzes এই গুটেবোৰ লগতে magazines videos ইত্যাদি গুটেখিনি আপোনালোকে এপটোতে ইনক্লুসিভ গুটেখিনি অল ইনক্লুসিভ completely free of cost এই গুটেখিনি পাই যাব এপটোত লগতে আছে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল সেকশনটো যত নেকি গৈ পেলাই আপোনালোকে আমাৰ কোৰ্সেস মক টেষ্ট বুকস ই-বুকস প্ৰেক্টিস পেপাৰস এই গুটেবোৰ আপোনালোকে ক্ৰয় কৰিব পাৰে আৰু এই ক্লাছৰ ভিডিওটোৰ শেষত মই আপোনালোকক বৰ্তমান এই শিৱৰাত্ৰি যে আহিছে তাৰ বাবে আপোনালোকক এটা স্পেশাল অফাৰ দিয়া গৈছে হেতুৰ বিষয়ে জনাম বাট এতিয়াৰ কাৰণে আগবাঢ়িছো আমি কোৱেশ্চন নম্বৰ 6 লৈকে এপটো যদি আপোনালোকে ডাউনলোড কৰা নাই এপটো ডাউনলোড কৰিব পাৰিব এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সৰ পৰা লিংকটো ইউজ কৰি Question number 6 a part of the given sentence is underlined choose the option that can improve the underlined part yate ki koise the flowers are plucked and the lawn mowed
The flowers are plucked and the lawn mowed. Is this sentence correct? এই ডখৰ যে কৈছে and the lawn mowed এইটো আন্ডাৰলাইন কৰিছে আৰু কৈছে এখিনি ঠিকে আছে নে কিবা ইমপ্ৰুভমেন্ট লাগিব হেতু সুধিছে so therefore এইকেইটা অপচনস ই আছে no improvement বুলিও কৈছে যদি এইটো বাক্য এনেকৈ কাৰেক্ট আছে no improvement is needed that is the answer so আপোনালোকে কক which is the correct answer here A B C D ভিতৰত কোনটো correct answer হ'ব B hobo কৈছে maximum live chat and yes the answer is B because আমি এটো কব বিচাৰিছো flowers are plucked ঠিক আছে flowers are plucked and the lawn is singular flowers was plural so are লিখিছো lawn is singular so lawnৰ লগত lawn is mowed বুলি কৈ দিম ঠিক আছে that's it so B is the correct answer the flowers are plucked and the lawn is mowed ঠিক আছে clear going to the next one number 7 again similar question I prefer to write than to read I prefer to write than to read Question number 7, পটাপট answer to দিয়ক prefer কৈছে prefer কলে আমি এটো কব পাৰো নে to write than to read বুলি I prefer বুলি যদি কৈছো I prefer তাৰ পিছত মই কি কম দুটা একচনৰ কথা কম A2 versus A2 so মই directly options কেটা কম মোৰ options কেটা কি I won't write to do this then to do that আৰু prefer লগত মনত ৰাখিব then কেতিয়াও নিলিখো আমি because prefer itself means যে আমি দুটা বস্তুৰ মাজত কি এটা preference বুজাই আছো দুটা বস্তুৰ মাজত কোনটো মই বেছিকৈ ভাল পাওঁ হেতুৰ বিষয়ে কথা পাতি আছো so মই already comparison এটা কৰিয়ে আছো তাতে preference ৰ কথা আহিব যেতিয়া comparison থাকিব comparison নাথাকিলে preference ৰ কথাও নাহে right so therefore যদি মই preference ৰ কথা কৈ আছো why will I again use the word than which is used for comparison right মই যদি এনেকৈ কওঁ gold is costlier than silver তেতিয়া মই word to than use কৰিম costlier than comparison কৰিব বিচাৰিছো gold আৰু silver মাজত কিন্তু preference বুলি কোৱাৰ লগে লগে if I say I prefer মই already গম পাইছো যে দুটা বস্তু আছে তাতে তুলনা হৈ আছে চাহ আৰু কফি আপোনাক যদি আজি ক্লাছৰ স্টাৰ্টিংত মই এইটো অপচন এইটো এক্সাম্পল লৈছিলো চাহ আৰু কফি যদি আপোনাক ক যদি অকল আপোনাক মই চাহ দিও বা অকল কফি দিও আপুনি ক'ব পাৰিব নেকি I prefer tea over coffee no right আপুনি ডাইৰেক্টলি ক'ব yes tea thank you for the tea or thank you for the coffee আপোনাৰ preference ৰ কথাই নাই কিন্তু as soon as I say preference তেতিয়াহে কথাটো আহিব যেতিয়া আপোনাৰ দুটা অপচন থাকিব যে would you prefer tea or coffee তেতিয়াহে মই prefer word to use কৰিম আপুনি তেতিয়াহে ক'ব যে I prefer coffee over tea right so therefore then নিলিখো আমি prefer word to যেতিয়া থাকে because already comparison আছে বুলি বুজিয়ে পাই আছো now prefer বুলি ক'লে remember আমি এনেকৈ directly লিখা যায় দুটা বস্তুৰ মাজত prefer reading to writing or I prefer writing to reading prefer to বুলি কম ঠিক আছে আৰু দুটা একচনক আমি এনেকৈ ভগাই দি পেলাই লিখিম যে I prefer writing to reading to write than to read বুলি নিলিখো clear that was the error এটো correct হ'ব C বুজি পাইছে clear তাৰ মানে যদি কোনবা এতিয়াও কিবা কনসেপ্টত কনফিউজন থাকে মই এটো সিম্পলিফাই কৰিছো I prefer এনেকৈ লিখিব এই স্ট্ৰাকচাৰটো মই বুজাই দিছো স্ট্ৰাকচাৰটো লিখি ৰাখক I prefer A to B simple এনেকৈ সেন্টেন্সটো স্ট্ৰাকচাৰ কৰা যায় A আৰু B আপুনি যি লিখিব বিচাৰে I prefer writing to reading I prefer tea to coffee যি লিখিব বিচাৰে clear understood I prefer summer to winter যেনেকৈ ক'ব বিচাৰে to ক'ব পাৰে or কেতিয়াবা আমি over বুলিও লিখিব পাৰো to লিখিব পাৰে বা অপচন এটা দিছো মই over লিখিব পাৰে I prefer winter over summer তেনেকৈ ক'ব পাৰে clear next one number 8 we must not judge others dash options egita di ase by appearance with appearance by appearances with appearances which is the correct answer here we must not judge others dash what is the correct answer Option A, we must not judge others by see appearance as a whole ko paru ha appearance as a whole ko paru moi yate moi jetia manuhok kuntu bostur basis of judge koribo na lage buli koisu that basis is appearance appearance or basis of manuhok judge koribo napai ba judge kori labh nai jenai ko bisare
but the basis, the foundation is appearance. So tade moi appearances buli pluralize koribo dorkar nai bostuduk appearance buli kole hoi jay. ঠিক আছে মই appearance বুলি কলে এটো sufficient so therefore we must not judge others by appearance বুলি কম appearance টুক মই singular লিখিম ইয়াতে মই plural লিখিব দৰকাৰ নাই s এটা add কৰি পেলাই ঠিক আছে আৰু with appearance বুলি নকয় appearance or লগত নহয় by appearance or মাধ্যমেৰে বা on the basis of appearance এনেকে কব by appearance or on the basis of appearance এনেকে লিখিম with appearance বুলি নিলিখো ঠিক আছে with মানে হৈছে লগত বুলি নকও ন মানুহক appearance or লগত judge কৰিব নাপায় বুলি নকওটো হয়নে নহয় So therefore, option A is the correct answer here. Question number 9. He reads comics just dash time. He reads comics just dash time. To pass away the, to pass the. Ekita options here say A, B, C, D. Ekita bikolpo apnalogor logot 1, 2, 3, 4 bhitor kuntu correct answer hoy koi dio. Quickly. Comics porhe manujone just kihor babe. He reads comics just dash time. Yes? To pass away, Wahid. Yes? Kaushik, Kok. Dibjoti option C, Wahid option A, Jonak option B. Yes? So, yate sauk. Moi etu ko bisarisu homoy khini par koribole. So মই pass away বুলি কব দৰকাৰ নাই ঠিক আছে pass away কিটা কয় মানুহ এজন ঢুকাই গলে কম আমি pass away he passed away she passed away unfortunately he passed away এনেকে লিখিম যেতিয়া মানুহজন expire হৈ গল বুলি কব বিচাৰো that the person died right or the person passed away তেনেকে কয় passed away বুলি ইয়াতে মই pass away কব লিখিব দৰকাৰ নাই লিখিব দৰকাৰ নাই so therefore ইয়াতে মই কম he reads comics just for what to pass the time why does he read comics to pass the time সময়টোক পাৰ কৰিবলৈ সময়খিনিক পাৰ কৰিবলে to pass away the লিখিব দৰকাৰ নাই to pass away time বুলি কব না যাও to pass time বুলি কব পাৰো কিন্তু to pass time বুলি কলে what time are we talking about ইয়াতে স্পেসিফাই কৰা গৈছে ন যোনখিনি সময় কমিক পঢ়িছে সেই সময়খিনিক পাৰ কৰিবলে সেই সময়খিনিক বেলেগ কাম কৰাতকৈ কমিক পঢ়ি পাৰ কৰে তেও সো সময়টোক আসলে একচুয়ালি স্পেসিফাই কৰা হৈছে কোনটো সময়ৰ আমি কথা পাতি আছো কমিক পঢ়া টাইমখিনি কথা পাতি আছো যোনটো সময়তে না নহক হেতু ৰাতিপুৱা পঢ়ে লৰাজনে ৰাতি পঢ়ে সন্ধিয়া পঢ়ে যেতিয়া নহক কিয় সময়টো স্পেসিফাই কৰিছে কমিক পঢ়া টাইমখিনি পাস কৰিবলে তেও কমিক পঢ়ে সেই কমিক পঢ়া টাইমখিনি তেও কে বেলেগ কাম কৰিবলৈ হয় নকৰে তেও কমিক্স পঢ়ি ভাল পায় সেই টাইম ঠিক সো therefore the বুলি স্পেসিফাই কৰিছো টাইমটোক সেই কাৰণে কম টু পাস the time clear understand so therefore D is the correct answer here he reads comics just to pass the time এনেকে লিখা যাব do not forget these things students clear এবাৰ হিকাই দিছো যদি ভিডিওটোত ক্লাসটো যদি এবাৰ চাইছে ভালকৈ বুজি ল কনসেপ্টটো মই বুজাই দিয়া কাৰণটো এটো হৈছে যাতে আপোনাৰ কনসেপ্টটো গ্ৰাস্প কৰিলে আৰু বহুত দিনলৈকে মন থাকি যায় পাহৰি নাযাব এইবিলাক বস্তু ৰাইট মনত ৰাখিব কনসেপ্টছ বিলাক মনত ৰাখিব Question number 10 এইবিলাক কোৱেশ্চনছ আপোনালোকে সলভ কৰি আছে don't look at these like just questions these are concepts at the end of the day concepts বিলাক আপোনালোকে গ্ৰাস্প কৰিব লাগিব কনসেপ্টটো গ্ৰাস্প কৰিলে হেইটো আপোনালোকৰ কোৱেশ্চনটো যেনেকৈ প্যাটাৰ্নতে ইনডিকে আপোনালোকে কাৰেক্টলি সলভ কৰিব পাৰিব ইয়াতে কোৱেশ্চনটো কি দিয়া আছে এই চাৰিটা বাক্য যে দিছে তাৰে এটা বাক্য ভুল ইয়াতে এই চাৰিটাৰ ভিতৰত ঠিক আমাক প্ৰশ্নটো হৈছে যে ভুল বিকল্প তাৰ মানে যোনটো বাক্য ভুল যোনটো বিকল্পত আছে সেই বিকল্পটো চিনাক্তকৰণ কৰিব লাগে সেই বিকল্পটো বাছনি কৰিব লাগে মই সেন্টেন্সেস কিটা পঢ়িছো আপোনালোকে লাষ্টৰ এটো পঢ়া দেখা পোৱা নাই ন এই লাষ্টৰটো leaders and managers likha ase ha word to leaders and managers in case you are not being able to read the last two words overlooked by leaders and managers likha ase lastor duta lastor tinta shobdo leaders and managers ei tinta shobdo lastor likha ase apnalor screen or tolot sage dhak khai goise so yes which do you think is the correct answer correct answer to the bhul tu humaise tar mane one of the most difficult facilitation tasks is time management time seems to run out before tasks are completed therefore the biggest challenge is keeping momentum to keep the process moving option B develop the agendas together have key participants in the meeting option C have someone designated to record important actions assignments and due dates during the meeting aru option D meeting management tends to be a set of skills often overlooked by leaders and managers
See, the error here is very evident. Error to ase option B. Baki gudei kita sentence thike ase. Option B to bhul kyo? Because develop the agendas together. Etu eta beleg bostu completely aru have key participants in the meeting. Etu eta completely beleg bostu. এই দুটা বস্তুক যদি মই জয়েন কৰি লিখিবলৈ আছে এই দুটা বস্তুক মই জয়েন কৰি লিখিবলৈ হলে ইয়াৰে মাজত মই ইয়াতে and লিখিব লাগিব develop the agendas together and have key participants in the meeting combine কৰি পেলাই যদি লিখিব আছে ইয়াতে conjunction এটা দিব লাগিব joining word এটা দিব লাগিব যোনটো ইয়াতে মিসিং হৈ আছে so therefore for that very reason option B is my answer যত ভুলটো আছে আমাক হেটো বিচাৰিব দিছে যত ভুল আছে so B is the answer now students 10টা question cover হৈছে আমাৰ 30 questions ৰ এতিয়ালৈকে 10 questions ৰ ভিতৰত আপোনালোকৰ স্কোৰটো কিমান চেক কৰক I will move on to the next set of 10 questions now then আকৌ এবাৰ চেক কৰিম 20th question ৰ পিছত then 30 questions লৈকে আমি আগবাঢ়ি যাম so 10টা question পাৰ হৈছে 10টা question আপোনালোকৰ স্কোৰটো কিমান ইয়াতে চেক কৰি ল'ব ঠিক আছে let's go to question number 11 মোক কমেন্টছত জনাব পাৰে আপোনালোকে এতিয়ালৈকে আপোনালোকৰ স্কোৰটো কিমান we are moving to question number 11 now next question number 11 to 20 full speedত যাম এতিয়া আমি ইয়াতে আৰু এক্সপ্লেনেশন নকৰো মই নাম্বাৰস 11 to 20 লৈকে মোৰ আৰু এক্সপ্লেনেশন না থাকে এক্সপ্লেনেশন মই আগৰ ক্লাছত যেতিয়া এইবিলাক কোৱেশ্চনছ কৰাইছো বহুত বাৰ এক্সপ্লেইন কৰিছো বিভিন্ন ধৰণে এক্সপ্লেইন কৰি দিছো সো ইয়াতে মই এটা এক্সপ্লেনেশনৰ নেক্সট 10 কোৱেশ্চনছত মই ফোকাস নকৰো I will focus on the speed first 10 questions কনসেপ্টৰ লগত আগবাঢ়িছো মক টেষ্টৰ নেক্সট 10 questions এতিয়া স্পীড টেষ্ট কৰিম আপোনালোকৰ লেটস সি কিমান কম টাইমৰ ভিতৰত আপোনালোকৰ এই আনসাৰছ কিটা আহে কোৱেশ্চন নম্বৰ 11 লেটস সি এই চাৰিটা বাক্যৰ ভিতৰত কোনটো ভুল একেটা কোৱেশ্চন নম্বৰ 10 যোনটো আছিল হেতে খুদিছে চকক most of you 9 right to pass the time hetut maximum bhul hoise right midlin borkha momita dipjoti nipu class লাগিব কি একো নাই কৌশিক আপোনাৰ যিমানে স্কোৰ নহক আপুনি ক'ব পাৰে এটো পৰা গম পোৱা যাব আপোনালোকক কোট আপোনালোকৰ ভুল হৈছে তেনেকৈ কোৱেশ্চনছ বিলাকো চিনাক্তকৰণ কৰিব অকল স্কোৰ কৰাটো এক কথা নহয় কোন কেটা কোৱেশ্চন যে আপোনালোকৰ স্কোৰটো খাইছে এক ধৰণে হেতু জনাটো দৰকাৰ কোন কেটা কোৱেশ্চন যে আপোনাৰ স্কোৰ কমাইছে ৰাইট yes option C কৈছে লাইভ শেয়াৰত those of you watching this recorded catch কৰিব পাৰিছে আৰে ভুলটো কোড হৈ আছে ইয়াতে ভুলটো হৈ আছে and বুলি কৈ পেলাই thundering iron gate বুলি কৈছে see thundering th that's a consonant pronunciation that's not a vowel pronunciation হেতু vowel a e i o u pronunciation নাই vowels বুলি কলে আমি কি বুজু a e i o u এগিটা আমাৰ vowels right so therefore ইয়াতে হেতু pronunciation নাই and লিখি দিছে and লিখিম আমি এনেকা pronunciation থাকিলে হে and iron gate কো পাইল হয় and thundering iron gate কব নোৱাৰো a thundering iron gate কব লাগিব so therefore C is the correct answer ইয়াতে ভুলটো হুমাইছে simple ইয়াতে আমাৰ articles or mistake এটা আছে C is the answer clear number 12 बताओ यहाँ पे कौन सा आंसर करेक्ट होगा क्वेश्चन नंबर 12 ইয়াতে আমাৰ কোৱেশ্চনটো বেলেগ এতিয়া আমাক ইয়াতে অৰ্ডাৰ কৰিব দিছে সেন্টেন্স ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন হয়টো বাক্যটোৰ সঠিক ক্ৰমটো বিচাৰিব দিছে সেন্টেন্স ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন সো বিকল্পসমূহৰ পৰা আপুনি শুদ্ধ ক্ৰমটো বাছনি কৰক review the agenda at the beginning and accept them of each meeting giving participants a chance to understand all proposed major topics change them পুরা খিচিৰি হৈছে গুটে বস্তুটো সো আমি এটো এক্সামত পঢ়িবলৈ না যাও আমি কি কৰিম আমি ডাইৰেক্ট অপচন চাম অপচনছত কি দিয়া আছে আমি অপচন চাম অপচনছত আমাক ওপেনিং স্টেটমেন্টস কি দিছে ক্লোজিং স্টেটমেন্টস কি দিছে হেবিলাক চাম ওপেনিং স্টেটমেন্টত এৰিয়া আছে ৰিভিউ দি এজেন্ডা এট দ্য বিগিনিং এনেকে লিখিছে ঠিক আছে proposed major topics comma change them d to ভাল ওপেনিং স্টেটমেন্ট হোৱা নাই দেখিছানে কাৰণ এই পাৰ্টটো দি যদি স্টাৰ্ট কৰো proposed major topics তাৰছত কমা দি বেলেগ এটা পোষ্ট লৈকে যাও এখিনি একো সেন্স নবনিলে by itself তাৰ মানে এখিনি কোনবা এটা সেন্টেন্সৰ পিছত আহিবলে তেতিয়াহে সেন্স পৰিব so d is not a good opening statement eliminate কিবা mandatory pair বিচাৰিব পাৰনে ইয়াতে mandatory pair বিচাৰিব পৰা অপচন আছে এটা অপচন আছে অফ বুলি কৈছে ন ইয়াতে অফ টু কিহৰ পিছত আহিব পাৰে হেতু চাও পাৰো কিহৰ অফ what right of each meeting what of each meeting তেনেকে চাও পাৰো them of each meeting বুলি ক'ব নোৱাৰো them of each meeting বুলি এই দুইটা সেন্টেন্সৰ লাস্ট ওয়ার্ডস কেটা চাওক them of each বুলি তো কেতিয়াও নকও ন কি ক'ব beginning the beginning of এনেকে ক'ব পাৰো so therefore a পিছত c লিখিব লাগিব that is the mandatory pair so a পিছত যত c অহা নাই এইগিটা অপশনস ভুল correct option এটাই থাকি গল c so therefore c is my correct answer a c d b clear mandatory pair বেসিছত ওলাইছো আনসারটো ঠিক আছে ফুল স্টপৰ ভৰখাত না থাকিব ফুল স্টপটো আপোনাক ইয়াতে দিছে কোনবা কোৱেশ্চন না থাকিব আৰু কিছুমান কোৱেশ্চনছত আপোনাক ফুল স্টপটো মিছাইও দি দিয়ে ভুলতে যে ইয়াতে ফুল স্টপ দিছো স্টুডেন্টস ভাবিব লাষ্ট সেন্টেন্স হয় এনে দি থৈ দিছে ফুল স্টপ পাংচুৱেচনৰ কথা নাই
ঠিক আছে? Do not focus on the punctuation marks so much as the mandatory pair of words. C is the correct answer. A, C, D, B. তাৰ মানে review the agenda at the beginning of each meeting, giving participants a chance to understand all proposed major topics, change them and accept them. That is the entire structure. Clear? Number 13. Question number 13, sir. She dashed for many hours last night. Has slept, had slept, would sleep, aru slept. These are your 4 options. এই 4টা বিকল্প দিয়া আছে প্ৰশ্নটোত। শুদ্ধ বিকল্প কোনটো হ'ব? Sleep, ক্ৰিয়া শব্দ যোনটো, sleep. Right? হেতুৰ কোনটো tense use কৰিম ইয়াতে মই? Tense based question হয়, verb and tense based question হয়। Just যোৱাকালি মই verbs and tenses ক্লাছ কৰাইছো আপোনালোকক আমাৰ টেটৰ বাবে। But obviously, his similar concept হয় tense, verb আমাৰ ADRE, Assam Police এইবিলাক এক্সামতো লাগিব। Grade 3, Grade 4 এক্সামতো লাগে। ইয়াতে মই simple last night বুলি কৈছেতো, তাৰ মানে মই গম পাইছো past tenseৰ কথা পাতি আছো, pastৰ কথা পাতি আছো। তেনে ক্ষেত্ৰত মই simplest যোনটো মোৰ আনসাৰ থাকিব হেতু সিলেক্ট কৰিম। past tense যোনটো simplest আনসাৰ দি আছে, এটা simple past tense দি আছে slept। মই simplest আনসাৰটো লৈকে যাম। had slept লৈকে নাযাও। Some of you might say sir past tense আছে had slept বুলি ক'ব পাৰো। পাৰি। She had slept for many hours last night ক'ব পাৰি। কিন্তু ইয়াতে মোক slept optionটো আছে যোনটো এটো past tense বুজাই আছে আৰু ইয়াতকে simple formsত বুজাই, simple termsত বুজাই আছে। So এনেকুৱা যেটা দুটা বা তিনটা অপশন থাকিব যোনকেইটা কাৰেক্ট যেন লাগে আপোনাৰ, সদায় go for the simplest answer, go for the one which gives you the answer in the simplest way. যোনটো একদম সহজ হলকৈ আপোনাক কাৰেক্ট আনসাৰ দি আছে হেতু সিলেক্ট কৰিব সদায়। ঠিক আছে? মনত ৰাখিব কোৱেশ্চনত যদি আপুনি এটাতকৈ বেছি কাৰেক্ট আনসাৰ আছেন পায় এনেকুৱা স্পেশালি এনেকুৱা টেন্স বেসড কোৱেশ্চনছত, ইংৰাজীৰ এনেকুৱা ধৰণৰ কোৱেশ্চনত যোনটো অপশনে আপোনাক কম শব্দত সহজ সৰলকৈ আপোনাক কাৰেক্ট উত্তৰটো দি আছে হেতু সিলেক্ট কৰিব সদায়। এটো মই আগতেও কৈছো, right? So therefore she slept for many hours last night. Etu amak gote correct sentence to di ase simple past tense, so etu a correct answer. D. Question number 14. Next, check. The hours dash ki likhim? The hours tripped by, tripped up, tripped or tripped along. Tripped word to je likhise etu meaning to ki? Tripped puli je likhise etu meaning to ki? Ta mane ko bisarisu past. Tripped puli likhisu ta mane etu meaning to hise past. Ta mane par hoi gol. The hours passed. Hetu nokoi pelai moi eta phrase akare ko bisarisu yate ki likhim? Tripped what? Tripped by, tripped along, tripped okol tripped ba tripped up. Yes. Most of you going for option C. C hoise tripped, okol tripped boli jodi ko. Yes. So the correct answer would be yes. C ne A. Ruhul, Midlin, lots of you going for A as well. Kuntu correct hobo kok? The hours ki likhim? See, মই এটা অপশন দিছো ইয়াতে আপোনালোকৰ tripped up, tripped along নহয়. Now you tell me. Tripped আৰু tripped by ৰৈ গৈছে। এইকেইটাৰ ভিতৰত কি হ'ব? Yes, the hours tripped by কম হা? The hours tripped by. তাৰ মানে past. অকল trip বুলি নকওঁ, অকল trip বুলি ক'লে it means উজুটি খাই পৰি গ'ল। I tripped and fell.
তেনেকে কম I tripped and fell তাৰমানে মই উজুৰি খালৰ বাগৰি পৰিলো I tripped and fell তেনেকে মই অকল trip বুলি কম কিন্তু সময় বাগৰি গল the hours tripped by ঠিক আছে তেনেকে কোৱা যাব or the hours passed by হেনেকে ক'ব পাৰি or the hours passed বুলি অকলে চলি যায় ঠিক আছে tripped by is the correct answer here number 15 I commenced your work dash 15th August see very important prepositions are a very important question hoydu preposition based question eta aru yate apunak eta bostu koise je preposition based question etu so yate apunak eta question hudise je 15th August date eta dia ase so etu khetrot ekdom simplest apuni potapot dekhiye question to answer ulai jabole ki hobo eta answer to this is one of the simplest question prepositional concept মই শিকাইছো prepositional concept যদি আছে আপোনালোকে একদম দেখিয়ে answer to কৰিব দে date দিয়া আছে যদি আমি বেলেগ ভাইবলগিয়া একোৱে নাই তাত এটাই answer হ'ব পাৰে এটা date দিয়া আছে এটা 15th August বেলেগ ভাইবলগিয়া নাই I commenced your work commenced মানে কি I started commence কৰা মানে আৰম্ভ কৰা আৰম্ভনি commenced মানে I started commenced নকৈ পেলাই started কব পাৰো yes everybody Khungur Midlin Dibjoti Momta Borokha Tritishmita Anipriya some of you apolog Saurav apolog bad di pelai on apolog bad di pelai baki sobe since ko ase a baki eunluke on ko ase wo triangle wala na yes Wahid wo triangle wala that triangle thing remember my class ot koraisilo apolog jodi pahurise go watch in one of the English playlist dukhon English playlist ase to agor juntu English playlist ase tate goi pelai sauk prepositions ot complete class loi thosilo jot moi triangle to bujaisilo e pyramid to bujaisilo jot neki moi bujaisilo general bostu kotha kole ami in ko অলপ স্পেসিফিক বস্তু কথা কলে আমি অন বুলি কও আৰু একদম স্পেসিফিক এনেকুৱা এৰো হেড টাইপ আমি যদি একদম পিন পইণ্ট একুৰেসিত কথা কও তেতিয়া মই এট বুলি কও আৰু এইখন পঢ়াওতে মই বুজাইছিলো যে যেতিয়া আমি ডেট কম পার্টিকুলার ডেট আপুনি ডেট এটা কৈ চাওক যে আপোনাৰ বাৰ্থডে টু ধৰক আপোনাৰ বাৰ্থ ডেট যোনটো হয় বাৰ্থ ডে কোৱা নাই আপোনাৰ বাৰ্থৰ ডেট টু সুধিছো the date on which you were born your birthday date হেতু আপুনি ভাবি চাওক আপোনাক যদি মই হুদু when is your birthday আপুনি মোক কব স্যার মোৰ বাৰ্থডে টু আমুক তাৰিখত হেতু যদি আপুনি ইংলিশত কয় you will say my birthday is on say for example 1st March right হয়নে on বুলি কব my birthday is at বুলি নকয় clear so therefore date থাকিলে মনত ৰাখিব যদি অপচনটো দিয়া আছে ইয়াতে আপোনাক since দিছে যদি on অপচনটো আছে তো always go for this one on I commenced your work on 15th August 15 আগষ্টত আৰম্ভ কৰিছিলো আপোনাৰ কামটো clear understand I commenced your work see কামটো আৰম্ভনি কৰাৰ কথা কৈছে আৰম্ভনিটো হৈ থকা বস্তু এটা নহয় your work has been going on since 15th August মই ক'ব পাৰো যে ইয়াতে যদি লিখিলো your work has been going on I have been carrying out your work dash 15th August তেতিয়া মই ক'লো since তাৰ মানে কামটো হৈ আছে চলি আছে কামটো কেতিয়াৰ পৰা 15 আগষ্টৰ পৰা ইয়াতে কি কৈছে এটা ক্ৰিয়া কৈছে অকল start কেতিয়া কৰিছিলো date to ক'ব বিচাৰিছে commence কেতিয়া কৰিছিলো আৰম্ভ কেতিয়া কৰিছিলো হেতু বুজি চাওক since কেলে কম আৰম্ভটো কি কেইবা দিন ধৰি কৰি থাকে নেকি নহয় আৰম্ভটো এটা দিনতেই কৰে কামটো চলি থাকিব পাৰে কেইবা দিন difference to বুজি পাইছে so therefore on com I commenced your work on 15th August I commenced your work since 15th August বুলি নকও clear understood number 16 এনেকুৱা ভুলবোৰ নকৰিব ঠিক আছে it has been raining since morning yes এনেকে ক'ব পাৰে because since is used for continuous yes Midlin correct right understand আপুনি যেতিয়া কিবা এটা ক্ৰিয়া এটা চলি আছে বুলি ক'ব বিচাৰে ষ্টুডেন্টস তেতিয়া আপুনি ক'ব যে ৰাতিপুৱাৰ পৰা বৰষুণ দিয়ে আছে it has been raining since morning তেতিয়া আপুনি ক'ব পাৰে বৰষুণ দি আছে ধৰিলক আজি হৈছে আমাৰ today is Thursday বৰষুণ দি আছে ধৰিলক since Tuesday যোৱা পৰহিৰ পৰা আপুনি ক'ব বিচাৰিছে it has been raining since Tuesday generally আমি যদি ডে এটা কও on বুলি কও on Tuesday we had our previous class on Tuesday মই যদি কও আমাৰ previous class to Tuesday আছিল তেতিয়া মই on Tuesday বুলি কম কিন্তু Tuesday ধৰি কিবা এটা কাম চলি আছে continuously তেতিয়া মই since কম তেতিয়া problem নাই since বুলি কওতে it has been raining since Tuesday পৰা মঙ্গলবাৰলৈকে এতিয়ালৈকে বৰষুণ দিয়ে আছে একেৰে ঠাই right তেনেকুৱা ক্ষেত্ৰত মই since কব পাৰো otherwise I'll use on understood day থাকিলে date থাকিলে right 12th August এনেকুৱা যদি dates থাকে এবিলাকত মই generally on লিখো day বুলি যদি লিখা থাকে বা date যদি দিয়া থাকে clear
Next question etu bhalke pori sao ki dia ase okay yate question tut ki dia ase egeta question ma apologor logot discuss korisilue apologe dekhai paise egeta hekane mark kori thoi ase option B is the correct answer here only 2 why egeta question ekdom recent times ot koraisilu moi so I want you to be able to grasp these questions ঠিক আছে egeta grasp korok je unless the court is not infallible its authority and that of the constitution will survive only if it remains independent see unless the court is not infallible right unless buli noko unless kole kiba condition dia hobo bujok bostudu unless buli jodi ko condition dia hobo je unless jetia loge court khon infallible tar mane jetia loge court khonor bhul nohwa ke thakibo pare tetia leke he baki sentence tu eta sense no bone মই কব লাগিব যে যদিও কোর্ট খনৰ ভুল হ'ব পাৰে while the court is not infallible tar mane যে not infallible মানে হৈছে যাৰ ভুল নহয় মই কৈছো it is not infallible tar mane এটো ভুল হ'ব পাৰে tar mane while the court is not infallible যদিও কোর্ট খনৰ এনেকুৱা সিচুৱেচন নহয় যে কেতিয়াও ভুল কৰিব নোৱাৰে তথাপিও its authority and that of the constitution will survive only if it remains independent তথাপি তাক স্বাধীনত্ব দি থব লাগিব যে কোর্টখনে যি কৰিছে যি ডিসিশন লৈছে লক otherwise constitution খনৰে প্ৰবলেম আহি যাব constitutionৰ যিখিনি আমাক ৰাইটস দি আছে হেকিনতে বাধা আহি যাব আৰু কোর্টখনৰো অথৰিটি নোহোৱা হৈ যাব ৰাইট সো therefore while লিখিব লাগিব ইয়াতে মই I have to write while the constitution is not infallible so 2 only 2 is the correct answer here clear এই বিধৰ question kita recent times ত মই কৰাইছিলো এবাৰ চাইলক আকু ৰিভাইজ কৰক no person who appreciates the nature of the charges can allege it that the motion has been moved for political considerations see no person who appreciates the nature মই কব বিচাৰিছো যোনজন মানুহে charges খিনি nature to appreciate করিও পারে তেনেকা কোনো এজন মানুহ নাই জুনে এইটো দাবী কৰি পাৰিব allege মানে কি দাবী কৰা without proof যেটা দাবী কৰা হয় এটোক allege কৰা বুলি কয় an alleged crime তা মানে ক্রাইম এটা হৈছে বুলি দাবী কৰা হৈছে হসাকে হৈছে নাই কিন্তু হেতু এতিয়ালৈকে proof হোৱা নাই একো evidence নাই একো witness নাই একো evidence নাই so therefore no person who appreciates the nature of the charges can allege that the motion see can alleged এটো মই past tense কেলে কম who appreciates etu jodi মই present tense ত কৈছো next to মই present tense ত এটো কব লাগিব so therefore alleged নহব allege কব লাগিব can allege that the motion has been see again has been jodi কৈছো has আৰু লগতে been কৈছো that means what this is in the present perfect right present perfect ত আছে has been বুলি যদি কৈছো has been কৈ পেলা মই এটা verb টোৰ কি ডিগ্ৰী লিখিম this has to be the third degree present perfect ত আমাৰ verb ৰ third degree টো ইউজ হয় so therefore move word টো যদি কবলে বিচাৰিছো move ৰ third degree টো কি হয় it is moved past tense ত কলে moved হয় past participle form যদি কও হেটো moved বুলি লিখা যায় which is the third degree of the verb therefore ইয়াতে মই alleged বুলি লিখিম ঠিকই alleged বুলি নিলিখো বুজিছো কিন্তু alleged বুলি কৈ আকো মই ইয়াতে move লিখিব নোৱাৰো because has been কৈ মই first degree লিখিব নোৱাৰো I cannot write the first degree ভুল হৈ যাব ইয়াতে so therefore moved লিখিব লাগিব so ইয়াতে alleged ভুল ইয়াতে allege ঠিকই আছে কিন্তু move to ভুল আৰু এটো বাক্য ঠিকই আছে আৰু ইয়াতে ভুলটো কি হৈছে alleged লিখি থৈছে alleged হ'ব নোৱাৰে allege হ'ব লাগে without the d so therefore ইয়াতো only 2 is the answer which is option B here right clear concept to বুজি পাইছে answer to এগিটা বুজাই দিয়া হৈছে green দিয়া আছে কিন্তু I want you to understand the concept very important right ইয়াতে চাওক as the level of emotional connectivity they get from Facebook has diluted users are deciding the privacy they sacrifice is not matched by a counterbalancing benefit बताओ यहाँ पे कुछ correction करना है आपको or all of the above are the improvements যিকোনো এটা ধৰণে 1 2 3 যিকোনো এটা ইউজ কৰিব পাৰো to improve this underlying part as the level of emotional connectivity they get from Facebook has diluted users are deciding the privacy they sacrifice is not matched by a counterbalancing benefit কিবা চেঞ্জ কৰিব আছে do I need to change something yes ইয়াতে একো ভুলেই নাই right this question as it is ঠিকই আছে বাকি correction জি কৰিব গৈছে তাতেহে ভুল আছে above the level of down the level of in spite of the level of এইগিটা ভুল starting নতে ভুল এইগিটা এইটো ঠিকই আছে as the level of this is fine
ঠিক আছে so therefore no correction required will be my answer so একো correction or দৰকাৰ নাই option E ঠিক number 19 she was uneasy because she never be on a plane before check the underlined part ৰেখাংকিত অংশটোত কিবা ইমপ্ৰুভ কৰিব পৰা আছে নেকি চাওক she was uneasy because she never be on a plane before tense to kiba improvement korim any kind of improvement in the tense of this sentence she was uneasy because she never be বুলি ক'ব নোৱাৰো ঠিক আছে she was see past tense কৈছো she was never be এনেকে নকও she was uneasy because she had never been right she বুলি যেহেতু কৈছো she never বুলি কৈ দিব নোৱাৰো she never be on a plane এনেকে ক'ব নোৱাৰো ন she had never been on a plane before ঠিক আছে we cannot use be we have to use been আৰু been লিখিবলৈ হলে I have to use this auxiliary had never been directly she never been বুলি ক'লে ভুল হ'ব is never been is or লগত been use নকৰে had has have or লগতহে মই been use কৰিব পাৰো only with these kind of auxiliaries has have বা past tense লিখিলে had এইকেইটাৰ লগতহে মই been add কৰিব পাৰো ঠিক আছে so therefore she had never been therefore option A is my correct answer here A to hobo শুদ্ধ উত্তৰ ইয়াতে ঠিক number 20 they only work when they have no money they only work when they have no money only work when কি লিখিম ইয়াতে কিবা correction কৰিম when they have no money they only work only when they only work কিবা লিখিব লাগিব নে বেলেগ when they have no money they only work or no improvement simple answer কি হ'ব yes see they work only when এনেকে কম ঠিক আছে আমি actionটো আগতে কৈ লম they work কেতিয়া only when they have no money হেতু পিছত আহিব আগতে actionটো কৈ লম they do what they work when only when they have no money যেতিয়া পইচা থাকে ঠিক তেতিয়াহে কাম কৰিব তাৰ আগতে নকৰে বুজি পাইছে they work only when they have no money they only work when বুলি নকও ঠিক আছে only to সদায় জেনাৰেলি মনত ৰাখিব এটো কনসেপ্টটো কি only word to আমি তেতিয়া ইউজ কৰো যেতিয়া আমি কিবা এটা বস্তু স্পেসিফাই কৰিব বিচাৰিছো আৰু যোনটো বস্তু only বুলি স্পেসিফাই কৰিব বিচাৰিছো হেতু ঠিক আগত লিখিব ট্ৰাই কৰিম only word তাৰ মানে ইয়াতে মই only কিহক ৰেফাৰ কৰিব বিচাৰিছো টাইমটোক সময়টোক কেতিয়া কাম কৰে অকল সেই সময়টোত only when they have no money এই সিচুৱেশনটোতহে তেওঁলোকে কাম কৰে only কৈ পেলাই মই সময়টোক ৰেফাৰ কৰিছো কামটোক ৰেফাৰ কৰা নাই right they only work when they have no money কি workৰ বাহিৰে আৰু কিবা বেলেগ কৰিব লাগিছিল নেকি তেনেকুৱা হৈ যায় মিনিংটো correct meaning to তেতিয়া হ'ব যে তেওঁলোকে কাম অকল তেতিয়াহে কৰে অকল তেতিয়া only when বুজি পাইছে they have no money when they have no money মই সময়টোক ৰেফাৰ কৰিছো only বুলি সো মই সময়টোৰ আগত লিখিম only বুলি whenৰ আগত লিখি লৈছো only workৰ আগত লিখি নল clear বুজি পাইছে সো এইকেইটা আসলে আমাৰ 20 কোৱেশ্চনস এটা 20 ভিতৰত আপোনালোকৰ স্কোৰটো কিমান মোক লাগে 20 ভিতৰত আপোনালোকৰ স্কোৰটো কিমান উলাইছে মোক লাগে আৰু আজি টেলিগ্ৰাম গ্ৰুপটোত মই ইয়াৰে নেক্সট 10টা কোৱেশ্চন দি আছো along with all the previous 20 questions আৰু 10টা কোৱেশ্চন থাকিব নম্বৰ 30 লৈকে এই 30 টা মই বিচাৰিছো আপোনালোকে নিজে প্ৰেক্টিস কৰক আৰু মোক কাৰেক্ট আনসাৰ্স কিটা আপোনালোকে উলাও পাৰিছে না মোক জনাওক আৰু 30 কোৱেশ্চনস হৈ যোৱাৰ পিছত
মোক এই ভিডিঅ'টোৰ তলত আপোনালোকে কমেন্ট সেকশনত জনাব যে 30 ভিতৰত আলটিমেটলি আপোনাৰ স্কোৰটো কিমান ওলাল ঠিক আছে লাষ্টৰ দস্তা আপোনালোকে কোৱেশ্চনছ বিলাক প্ৰেক্টিস কৰিব আনসাৰটো বিচাৰিব ট্ৰাই নকৰিব ওৰটোৰ পৰা নিজে জানে না হেতু চেক কৰক সেইকাৰণে দি আছো কোৱেশ্চনছ কেটা সো চেক নম্বৰ 20 ভিতৰলৈকে কিমান কাৰেক্ট হল চাওক 30 লৈকে আপোনালোকে নিজে বাকি 10টা ট্ৰাই কৰিব আৰু তাৰ পিছত মোক জনাব without any help from any source any person anybody আপোনালোকে 30 লৈকে সলভ কৰি মোক জনাব কমেন্টছত এই ভিডিঅ'টোৰ তলত যে কিমানটা কাৰেক্ট ওলাল আপোনালোকৰ ঠিক আছে আৰু কোনবাটো কোৱেশ্চন যদি পঢ়া নাই বাই টুমৰো আপোনালোকে এই গুটেই পিডিএফ টো সলভড পাই যাব মই আপোনালোক টেলিগ্ৰাম গ্ৰুপটোত সলভ পিডিএফ টো দি দিম কাইলৈকে তেতিয়া আপোনালোকে নজনা আনসাৰছ কেটা চেক কৰিব পাৰিব আজিৰ ভিতৰত কিন্তু অহাকালি সন্ধিয়ালৈকে আপোনালোকে আনসাৰছ বিলাক সলভ কৰি থৈ দিয়ক ঠিক আছে টেলিগ্ৰাম গ্ৰুপটো ক'ত পাব টেলিগ্ৰাম গ্ৰুপটো যদি আপোনালোকে জয়েন কৰা নাই টেলিগ্ৰাম গ্ৰুপৰ লিংকটো দিয়া থাকিব এই ভিডিঅ'টোৰ তলত কমেন্ট সেকশনত পিন কৰা থাকিব কমেন্টটো ফাৰ্স্ট কমেন্টটোতে আপোনালোকে টেলিগ্ৰাম গ্ৰুপৰ লিংকটো পাই যাব লিংকটোৰ মাধ্যমেৰে আপোনালোকে লিংকটোৰ সহায় লৈ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব পাৰিব আৰু পিডিএফটো ডাউনলোড কৰিব পাৰিব ঠিক আছে ওকে তেনেহলে লগ পাম নেক্সট ক্লাছত এভৰিবডি আৰু আপোনালোক মই কৈ দিও বিচাৰিছো যোৱাৰ আগতে যে আপোনালোকৰ বাবে শিৱৰাত্ৰি স্পেশাল অফাৰ এটা অনা গৈ আছে হেভি ডিসকাউন্টস আপোনালোকে মোৰ কোডটো জানে y577 এই কোডটো লিখি ৰাখক y577 এই কোডটোৰ মাধ্যমেৰে আপোনালোকে এই শিৱৰাত্ৰি যোনটো অফাৰ আহি আছে আপোনালোকৰ বাবে আদা 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা কোৰ্সেছত ডিসকাউন্টছৰ এইটো আপোনালোকে এভেইল কৰিব পাৰিব সো দেৰফৰ কোডটো মনত ৰাখিব y577 क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्स कोड y577 मिलते हैं नेक्स्ट क्लास पे एवरीबॉडी नेक्स्ट क्लास लग पाम তেতিয়ালৈকে আপোনালোকে যদি ভিডিওটো ভাল পাইছে ক্লাস যদি ভাল পাইছে লাইক বাটনটো হিট কৰি দিব শেয়াৰ কৰিব ভিডিওটো আপোনালোকৰ কোনবা যদি চিনাকি আছে ভাইটি ভন্টি দাদা বা জুনে হক জুনে প্ৰিপেয়াৰ কৰিছে সমুখত থকা পৰীক্ষা কেইটাৰ বাবে তেওঁলোকৰ যাতে কামত আহি যায় ক্লাসটো আৰু ইয়েস কমেন্ট সেকশনত জনাব আপোনালোকে সলভ কৰি পেলাই কিমানটা কাৰেক্ট কৰিব পাৰিলে আউট অফ 30 কোৱেশ্চনছ আৰু সাবস্ক্ৰাইব কৰা নাই যদি এতিয়ালৈকে চেনেলটো আপোনালোকে সাবস্ক্ৰাইব হিট কৰি দিব উই হেভ অলৰেডি হিট 2 লাখ সাবস্ক্ৰাইবাৰ্স আপোনালোকে জুনে ভিডিওবোৰ চাই আছে ক্লাসেছবোৰ কৰি আছে সাবস্ক্ৰাইব বাটনটো হিট কৰি থৈলে আপোনালোকে ক্লাসেছ বিলাকৰ নটিফিকেশন পাই থাকিব আৰু ক্লাসেছ বিলাকত আপোনালোকে জড়িত হৈ থাকিব পাৰিব পঢ়ি থাকিব পাৰিব নিজৰ পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে লগ পাম নেক্সট ক্লাছত টিল দেন এভৰিবডি টেক কেয়াৰ সি ইউ অন দিস প্লেটফৰ্ম আদা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা টেক কেয়াৰ